Hello, Wakas. Wah, betul. Oh, hari ini kita kompetisi. Dompet saya lagi koin. Mau di kiri? Tuh, aku kalau youtuber hobi. Dompet saya, kalau youtuber hobi itu ya, ama dangor dalam singgara hebo, hi dangor youtuber youtuber dangnya juga populer aja. Aku juga mau kenanya populer, ham kiki. Namaskar. Dan kena ke apa nak kudia bari bari itu macam apa pula apa kena ke hebo. Next video. Kolej lo bahal lo ya? Jadi ya mau Aji mau gan mau istirahat, mau mana lekian itu? Tuh lekian apa kayak lo? Yuk kita gaul. Na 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 na
এবং তুমি আপনার গানটো শুনে আমার মনত কিছুমান সামথিং সামথিং ভাব উঠি। হয় হয় তো প্রশ্ন কেমন খুদ মানে আপনি কি বুলি গান গাম বুলি ভাবিছিল আর ইউটিউবত কেনেকা পপুলার হল তার বিষয়ে অল্প কব পারিব নেকি? ভাল প্রশ্ন সুধিলি, আপনি কোক কেনেকা পপুলার হলে এইবো কথা কলে ভাল হব দর্শক। হয় ইউটিউবত যে গান গাই যে সিঙ্গার বেলাগে মই গাম বুলি ভাবিছিল কিন্তু মোৰ অলপমান পইচা প্ৰব্লেম হ'ল, সেইটো কাৰণে নোৱাৰিলোঁ গাবলৈ। কিন্তু মই বাথৰুমত চিৰি চিৰি গান গাইছিলোঁ, গান গাই ভাল পাইছিলোঁ। চ' মোৰ বহুত ভাল লাগে, ভাল লাগিছিল আৰু ভাল লাগিও। মই ভাবিলোঁ এনেকৈ গান গাই থাকিলে কি হ'ব, মই ভিডিঅ' বনাই ভাল হ'ব বুলি মানে মই মনতে ভাবিছিলোঁ। তাৰপিছত লগৰজনৰ মানে লগৰজনৰ মোবাইল আছিলে, মোৰতো মোবাইল নাই,
যে মোৰ মোবাইল আছিলে মানে পইচা পাতিও নাছিলে মোৰ কষ্ট দুখীয়া মানুহ দুখীয়া আছিলোঁ তাৰপিছত মোৰ লগৰজনে মোবাইলটো লৈ ল'লোঁ তাক ক'লোঁ কি ষ্টেনো নাই তাক ক'লোঁ তুমি ধৰা মই গান গাওঁ এনেকৈ গান গাই ভিডিঅ' এৰিলোঁ দুই তিনিমাহমান হৈ গ'ল ভিডিঅ' এৰিলোঁ এৰাৰ পিছত মায়ে চবেই ক'লে ধৰ মেছেজ আহিছে ধৰ কৈছে আৰু মেছেজত যে ঐ ভাই তোৰ গান ভাল লাগিছে চোন বা তই আৰু গা ভালকে গাব ভালে লাগিছে হয়নে নাই তাৰপিছত মোৰ মনটো বহুত ভাল লাগিলে মানে তেতিয়া বুজিছা মোৰ মনটো বহুত ভাল লাগিলে মায়ে কি ধুনীয়াকৈ গাইছে বুলি কৈছে হয়নে নহয় আৰু গা বুলি কৈছে এতিয়া তেওঁ হৈছে বুলি কৈছে হয়নে নাই তাৰপিছত তেনেকৈ গালোঁ আৰু ভালকৈ গাবলৈ ধৰিলোঁ কিন্তু মই বহুত কষ্টৰে পপুলাৰ হ'লোঁ আকাশ তুমিও কষ্ট কৰি যাবা মোৰ নিচিনা পপুলাৰ হৈ যাবা আৰু এনেওতো মানুহে ভালে পায় হয়নে পায় ভাল কাম কৰি যাবা মানে কিয় বেয়া হ'ব ভাল কাম কৰি যাবা সদায় আজি আমাৰ হাতত সময় কম তো বহুত কথা আপোনালোক পাতিবলৈ থাকি গ'ল তো বেলেগ দিনা আপোনালোকৰ কথাবোৰ পাতিম দৰ্শকসকল আমাৰ পুনৰ নতুন এটা ভিডিঅ'লৈ প্ৰতিশ্ৰুতি আশা ধন্যবাদ আমি এতিয়া সামৰিলোঁ শ্ব'টো বাই বাই দাদা হাই গাইছ হাই গাইছ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব চাবস্ক্রাইব কৰি দিব বাই বাই আজিলৈ চি ইউ পুনৰ লগ পাম থেংক ইউ